কাকপথাৰ কেন্দ্ৰীয় ৰঙালী বিহু 57 সংখ্যক শ্ৰী শোভাযাত্ৰাৰ কাৰ্যসূচী দ্বিতীয় দিনাৰ কাৰ্যসূচী ইয়াৰ মই আপোনালোকক দেখাবলৈ প্ৰয়াস কৰিছোঁ। ইফালে আমাৰ হাতী হাতী আগত যাব, সদায় আহি উপস্থিত হ'ল শোভাযাত্ৰাৰ কাৰ্যসূচী লোকে ঘাটখন আচমি বৰা জনপ্ৰিয় ব্যক্তি, গতিকে তাই অহালৈ ৰৈ আছিল, এতিয়া আহি পালে। গতিকে শোভাযাত্ৰাৰ কাৰ্যসূচী কিছু আভাস মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, প্ৰয়াস কৰিম, আপোনালোকে চাই থাকক। বাকী মই দেখাই আছোঁ কেনেদৰে শোভাযাত্ৰা আৰম্ভ হ'ব, সকলোখিনি দেখাই আছোঁ, চাই থাকক। এনেদৰে আৰম্ভ হৈ গ'ল সাংস্কৃতিক শোভাযাত্ৰা কাৰ্যসূচী, মই আপোনালোকক অকণমান দেখাবলৈ প্ৰয়াস কৰিছোঁ, চাই থাকক। জাতি বৰ্ণ নিৰ্বিশেষে সাংস্কৃতিক শোভাযাত্ৰাৰ কাকপথাৰ নিম্ন বুনিয়াদী বিদ্যালয়ৰ সাংস্কৃতিক দলে মই সকলোখিনি দেখাই থাকিম, কোন কোন দলে প্ৰশ্ন উপস্থিত হৈছিল, ভাল লগা কিছু কিছু জন আচলতে যি অসমীয়াৰ যি বিহু আজি 57 সংখ্যক যি কাকপথাৰ কেন্দ্ৰীয় ৰঙালী বিহু, ৰঙালী বিহুৰ সাংস্কৃতিক শোভাযাত্ৰাৰ মই কিছু কিছু আভাস আপোনালোকক দেখাই থাকিম, চাই থাকক। সকলোখিনি মই দেখাই আছোঁ, কোন কোন দল আহিলে, কেনেকুৱা ধৰণৰ জাতি বৰ্ণই ইয়াত সাংস্কৃতিক শোভাযাত্ৰা কাৰ্যসূচী অংশগ্ৰহণ কৰিছে, সকলোখিনি দেখাই আছোঁ, চাই থাকক। নোৱাৰিব চিঙি যাব, আইডিয়া